কোভিড মহামারীয়ে বিশ্ব ধ্বংসকারী রূপ ধারণ করার সময়ত যিসকল যোদ্ধাই নিজৰ জীৱনক উৎস কৰি ৰাইজৰ জীৱনক নিৰাপত্তা প্ৰদান কৰিছিল তেওঁলোকে প্ৰকৃত যোদ্ধা। এই কোভিড যোদ্ধাসকলক ধনশিৰি মহকুমাৰ উৰিয়ামঘাট প্ৰেছ ক্লাবে সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্যৰে আজি এখন বিশেষ সভা অনুষ্ঠিত কৰে। উৰিয়ামঘাট প্ৰেছ ক্লাবৰ সভাপতি প্ৰতাপ গগৈৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সম্বৰ্ধনা সভাত অঞ্চলটোৰ চিকিৎসক আৰক্ষী বিষয়া আৰু চিকিৎসা সেৱাৰ লগত জড়িত প্ৰায় 41গৰাকী কোভিড যোদ্ধাক সম্বৰ্ধনা জনোৱা হয়। যোৱা কোভিড 19ৰ ভয়াবহ সময়ছোৱাত উৰিয়ামঘাট অঞ্চলত যিসকল চিকিৎসক নাৰ্ছ আশাকৰ্মী তথা চিকিৎসা কৰ্মৰ লগত জড়িত বিষয়া তথা কৰ্মচাৰীয়ে তেখেতলোকৰ নিজৰ জীৱনক উৎস কৰি মানৱ সেৱাত উৎসৰ্গিত হৈছিল সেইসকল যোদ্ধাক আজি আমি উৰিয়ামঘাট প্ৰেছ ক্লাবৰ তৰফৰ পৰা সম্বৰ্ধনা জনালোঁ আৰু আমি সঁচাকৈ নথৈ আনন্দিত হৈছোঁ গৌৰৱান্বিত হৈছোঁ যিসকল চিকিৎসক নাৰ্ছ তথা আৰক্ষী প্ৰশাসনৰ বিষয়াবৰ্গে আমাক কোভিড 19ৰ সময়ছোৱাত সীমান্তৱৰ্তী উৰিয়ামঘাট অঞ্চলটোত তেখেতসকলে নিজৰ পৰিয়াল পৰিজনৰ পৰা আঁতৰত থাকি দেহে কেহে দিনে নিশাই যিখিনি কষ্ট ত্যাগ কৰি কোভিড 19ৰ সময়ছোৱাত সেৱা আগবঢ়ালে তেখেতলোকক আমি আজি সম্বৰ্ধনা জনোৱাৰ লগতে আন্তৰিক শ্ৰদ্ধা তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে এই সভাতে কৰোণা মহামাৰীৰ সময়ত অশেষ ত্যাগ স্বীকাৰ কৰি প্ৰশাসন তথা চৰকাৰৰ সহায় আগবঢ়োৱা স্থানীয় সমাজকৰ্মী ছবিৰাম শইকীয়াকো বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। আজি যি এই সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰিলে সম্বৰ্ধনাৰ যিসকলক সম্বৰ্ধনা জনোৱা হৈছে তেওঁলোক যিমান ধন্য মই ভাবোঁ তাতোতকৈ বেছি ধন্য যিসকলক সম্বৰ্ধনা জনালে অৰ্থাৎ উৰিয়ামঘাট প্ৰেছ ক্লাব। আমি সাধাৰণতে জানো যে প্ৰেছ ক্লাবৰ মানুহ তেওঁলোকৰ সদায় সংবাদ জগতৰ লগত জড়িত তেওঁলোকে সংবাদ পৰিৱেশন কৰাৰ উপৰিও বা মানুহৰ আজি ভাল বা বেয়া দিশটো উন্মোচন কৰাৰ উপৰিও এইটো যিটো ব্যতিক্ৰমী প্ৰচেষ্টা যে যিটো আমাৰ সম্বৰ্ধনা যিটো জনালে তাৰ বাবে তেওঁলোকৰ ওচৰত আমি বহুত বহুত ধন্যবাদ জনাইছোঁ। সম্বৰ্ধনা অনুষ্ঠানত আটাচোৰ ধনশিৰি মহকুমাৰ সভাপতি অনন্ত গগৈ, আকচোৰ গোলাঘাট জিলাৰ কৰ্ণ সিং লিম্বু, উৰিয়ামঘাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নৰেন্দ্ৰ নাথ বাৰিক, 142নং CRPFৰ সহকাৰী কামাণ্ডেণ্ট ৰবীন্দ্ৰ বাঘেলৰ লগতে বহু গণ্যমান্য ব্যক্তি উপস্থিত থাকে। ধনশিৰিৰ পৰা ৰাকেশ কুমাৰ যাদৱৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। আজি এই উৰিয়ামঘাট প্ৰেছ ক্লাবৰ দ্বাৰা এটা সম্বৰ্ধনা অনুষ্ঠান ইয়াত আয়োজন কৰিলে ইয়াত থাকি মই নিশ্চয় আনন্দ হৈছোঁ আৰু বিশেষকৈ কোভিডৰ সময়ত যিখিনি যোদ্ধাই দিনে ৰাতি কষ্ট কৰিলে তাৰ বিনিময়ত আজি উৰিয়ামঘাট প্ৰেছ ক্লাবে যিখিনি সম্বৰ্ধনা জনাইছে ভাল লাগিছে আৰু তাৰোপৰি মোৰ ফালৰ পৰা মই সংবাদকৰ্মীসকলক ধন্যবাদ জনাইছোঁ যিহেতু স্বাস্থ্যকৰ্মী হওক বা আৰক্ষী প্ৰশাসন হওক প্ৰশাসনৰ মানুহ হওক প্ৰত্যেকেই এই কোভিড যোদ্ধাত কোভিড যিটো কোভিড 19 সেই দিনে ৰাতিয়ে দেহে কেহে লাগিছে কষ্ট কৰিছে স্বাস্থ্যকৰ্মীসকলে কষ্ট কৰিছে কিন্তু সংবাদকৰ্মীসকলে যেনেকৈ বাতৰি পৰিৱেশন কৰি পেলাই ৰাইজক যেনেকৈ এটা সজাগতা আনিছে সেই সজাগতাত বেছি কাম কৰিছে গতিকে দেখিছে টিভি খুলিছে ঘৰত গৈ আছে চাইছে টিভি চাইছে পেপাৰ চাইছে খাইছে দেখিছে ঘৰৰ পৰা ওলাব নালাগে সেইফালে ঘৰৰ পৰা ওলাব নালাগে আৰু সেইমতে এতিয়া আজি এনেকুৱা এটা পৰিৱেশ আমাৰ ৰাইজে পাবলৈ সক্ষম হৈছে সেইকাৰণে মই সংবাদকৰ্মীসকলক মোৰ ফালৰ পৰা আন্তৰিক জ্ঞাপন কৰিছোঁ।